নুনাই মোৰ কাষতে আজি আপোন বুলিবলে জনক অজা ঘৰতে আছো অকল হয়ে। তই কি কলি, তই কি লিলিক বিয়া পাতিবি ভাবিছ? মই থাকোতে তই লিলিক বিয়া পাতিবি? কান্তলীয়া চ চিনি পাওঁ, কাণৰ তলত যে মায়ে তামোল চালে বিয়া পাতিছে, কিছুমান জেলত গ'ল, না মই বিয়া পাতিব পাৰিছে না জেলত যাব পাৰিছে, মোক কি আত্মা সন্মান একেবাৰে নাই নেকি? একে যা আছে, তোৰ আত্মা সন্মান আছে কাৰণে তই প্ৰথম জেললৈ যা। একো নকৰাকৈ কিয় জেললৈ যাম? কিবা এটা দুখ কৰি যাওঁ, লিলিক মই লৈ গুচি আহোঁ, আপোনালোকে কেছ এটা দিয়ক, দুইটাকে জেলত ভৰাই দিয়ক। এটা কাম কৰোঁ, মই লিলিক লৈ আহোঁ, মোৰ সৈতে জেললৈ যা। আপুনি অঁ অ' কৃষ্ণ, এখন মাৰপিট হ'ব। কি কলি বাবা, তই মোক মাৰপিট কৰিবি? মাৰপিট হ'ব, মাৰিবি। নহয় নহয় অকে যা, এনেকৈ কি কৈছে? আপুনি মাৰিব মই মাটো খাম, কিন্তু মাৰপিট হ'ব। তই মোক হাগামা হ'ব সৰু লেণ্ড। নহয় নহয় ইয়াৰখন হ'ব। বা আনাৰ বেট এটা লৈ ইয়াৰ মঙল চাব হৈ গ'ল। কি চোৱাচোন, ই কি কথা কৈ আছে? কি হ'ল, কি হ'ল তোৰ লিলিক বিয়া পাততে চৰ লাগে? তই নালাগিছে, লিলিক লাগিছে। আৰে হবানে কি বিয়া? কি ফালতু কথা কৈ আছা? পইচাই কৈছে অ, মম দি থাকিলে বিয়া হ'ম বুলি ভাবিলে, মম দি থাকিলে বিয়া হ'ম বুলি ভাবিলে থাকি যাম একেটা উমতে, মচাউলা পিচি দিম, আলু ভাজি দিম, খুৱাই দিম গোটেই সোপাকে। শুনাচোন, তোৰ বেছি হৈছে কিন্তু, চৰ দিম, কথা নকবি টান টান। এইটো বল, তাৰমানে মই বিয়া পাতিব নোৱাৰিম চা? পাৰিবি, কিন্তু ডাঙৰ হৈ ল'ব লাগিব। কেনেকে ন ডাঙৰ হৈছা? মানে তোৰ ধৰ খোজ কাটল, কথা বতৰা, ব্যৱহাৰ পাতি, চিন্তা, তো ডাঙৰ হ'ব লাগিব। বুজাই দিয়ক, তোৰ পুৰঠ হ'ব লাগিব। তই যেনেকে খোজকাঢ়, হাত ভৰালি পকেটত, অ মই ডাঙৰ হ'ব নোৱাৰিম চা। কিয়? মোৰ এনেকে ভৰোৱা পকেট নাই নহয় চা, মোৰ এনেকে ভৰোৱা পকেটহে আছে। ভৰাই দে, দেখিছেনে মোক? মই চা ডাঙৰ মানুহ যেন লাগিছেনে? মোক লাগিছে চা। তোকো লাগিছে, আৰু লাগিব। মোক কেনেকে মাত? অ'কে কে চা, অ'কে কে স্যার, অ'কে কে চা। মোটাকে দিছ, মোটাকে দিছ। মণিব, মণিব, এইটো মোটাকে দিছ, এইটো মোটাকে দিছ। ডাঙৰ যেন লাগিছে, ডাঙৰ যেন লাগিছে। ভাল হৈছে, ভাল হৈছে। অঁ অঁ গম পাইছে, গম পাইছে। অঁ কেনেকে হাঁহ? ডাঙৰ মানুহ ফেকুৰিছ, আৰু কি কৰিব লাগিব? ফেপেৰি পাতিব লাগিব। ডাঙৰ লগত ফেপেৰিহে পাতিবলৈ দিছো, মাৰি নিদিয়া নহয় ডাঙৰ মানুহক। মই তোতকে ডাঙৰ হয় নে নহয়? সন্মানটো ৰাখিবি। হ'ব চা, পালো চা।